গাই থকালৈকে দুটা হয় দন্ত্যা হয়ে মানুহক ক্রিয়া কৰি থাকিবই সময় আৰু সম্বন্ধয়ে সময় এনেকুৱা এটা বাক্য শব্দ সেই শব্দটোৱে আপোনাক ক্রিয়া কৰিব সময়ত আপুনি সকলো পাব সময়ত আপোনাৰ সকলো হেৰাব ভাল সময় আহিব আৰু বেয়া সময় আহিবই আৰু সম্বন্ধ এই সম্বন্ধ শব্দটো এটা গুৰুত্বপূৰ্ণ শব্দ এই সম্বন্ধটো হৈছে আপোনাৰ আত্মীয়সকল যিবোৰ তেজ মঙহৰ সম্পৰ্ক আৰু আন্তৰিকতাৰ সম্পৰ্ক বিভিন্ন সম্পৰ্ক এই সম্বন্ধটোৰে আপোনালোকক ক্ৰিয়া কৰি থাকিব সময়ত যিবোৰ আপোনাৰ ভাল সম্পৰ্ক বা সম্বন্ধ নহয় সিহঁতি আঁতৰি যাবই যেতিয়া মানুহৰ উপায় নাইকিয়া হয় সকলো ৰাস্তা বন্ধ হৈ যায় তেতিয়া মানুহ অসহায় হৈ পৰে আৰু তেতিয়া চিন্তাবোৰে আৱৰি ধৰে তেতিয়া একমাত্ৰ চিন্তা কৰিব লাগিব মানুহে ভগৱানক তেওঁৰ বাহিৰে কোনো নাই তেতিয়া পৰম শান্তিৰে মেডিটেশ্যন কৰি ভগৱানৰ ওচৰত শৰণাপন্ন হওক আপোনাক এটি উপায় দিবই তেখেতে।